পথ কি প্রকারর? পাঁচ প্রকারর হয় না? ঠিক আছে, কিছুমান পদর উদাহরণ, এই পদর গেম, পদর খেল এখন খেলিম। ইয়াত কিছুমান পদর নাম লিখা আছে, চাইছা? এইটো চোৱা, হানা মই ইয়াত লিখিছোঁ, ঠিক আছে? এতিয়া কথা হ'ল, মই এই বাহিৰত এই পদ যিকেইজন আছে, এই পদ কেইজন দেখাই আছোঁ, তোমালোকে চাবা, আহা অলপ বাহিৰত আহা। এই যে আমি পদবিলাক ইয়াত দিছোঁ, কিয় কৰাই দিছোঁ, এই বিশেষণ, ক্ৰিয়া, এনেকৈ পদবিলাক আছে, বিশেষ অব্যয়। এতিয়া তোমালোকে তাৰ পৰা এটা এটাকৈ বস্তু উঠাবা, ঠিক আছে? উঠাই ষ্টাৰ্ট কৰাৰ লগে লগে নিজৰ এইটো কি পদ, ইয়াৰ পিছত থিয় হ'ব লাগিব, হ'ব? এতিয়া তোমালোকে আহা মোৰ লগত, আহা মোৰ পিছত থিয়, আহা ইয়াত আছে, ইয়াত মই ৰাখিছোঁ। এতিয়া তোমালোকে তাৰ পৰা আহিবা, আৰু সোনকালে কৰিব লাগিব, হ'ব না? ৰেডি, ওৱান টু থ্ৰী। সবে নিজের মাজত থি হয়েছা, চাও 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 চাও, রব রব, মই চাই আছো। বিশেষ কোয়াসন কি পাইছা তুমি, চাও? চকি মানে অ বিশেষ হয় না? নাই, তুমি কি পাইছা? চাও, আলু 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 কি হয়? এইটো গরু, গরু কি বিশেষ হয় না? নাই, তেনেহলে এই কেইজন গোটেই কেইজন শুদ্ধ না, হয় না? নাই, চাও তোমালোকে, তোমাৰ কি পাইছা, তুমি কি পাইছা, তোমাৰ কি? সৰ্বনাম, সৰ্বনাম চাও, আম, তুমি, তোমাৰটো হি মিলিছে না, হয়, সিহঁতেও শুদ্ধ হৈছে। তোমাৰ ক্ৰিয়া, ক্ৰিয়াত চাও, খোৱা, ভাত খোৱা, পানী খোৱা, হয়নে? হাঁহিছে, ৰন্ধা, আৰু চাও হাল বাইছে, অঁ এইটো কি, হাল বোৱাটো কি ক্ৰিয়া, হয় না? নাই, তেনেহ'লে এইবিলাকো শুদ্ধ। চাওঁ তোমালোকে কি, বগা, হয় না? নাই, এইটো বিশেষণ, চাওঁ অলপ, চাওঁ গধুৰ, গধুৰ মানে অলপ বিশেষণ, তেনেহ'লে চবৰে হৈছে। তেনেহ'লে হাততালি দিয়া চবৰ কাৰণে এটা, আহা আজি আজি তোমালোকে চবে জিকিছা, হয় না? এনেকুৱা পঢ়িব লাগে, এনেকুৱা জানিব লাগে। যোৱা এতিয়া ক্লাছত, যোৱা লাহে লাহে কি, যোৱা